হবলগিয়া বিমান বন্দরৰ বিপৰীতে সিকিম অৰুণাচলত হবলগিয়া বিমান বন্দৰৰ নাম সন্নিবিষ্ট আছে গ্ৰীণফিল্ড নীতি অনুসৰি বিমান বন্দৰ নিৰ্মাণৰ পূৰ্বে পাৰিপাৰ্শ্বিক অধিক বাধ্যতামূলক অথচ তাৰ পূৰ্বে প্ৰশাসনে 2500 বিঘা মাটিত চলোৱা উচ্ছেদক লৈ সৃষ্টি হৈছে এতিয়া ৰহস্যৰ কাৰ স্বাৰ্থত ধ্বংস কৰা হৈছে দনুচাহ বাগিচাৰ চাহ গছ দনুচাহ বাগান বেচৰ সমন্বয় সমিতিৰ সংবাদ মেল কোনো ব্যক্তি বা গোষ্ঠীৰ স্বাৰ্থত বিমান বন্দৰ স্থাপনৰ নামত মিথ্যাচাৰ চলোৱা হৈছে ঘটনাৰ জড়িত আছে কোনো চিণ্ডিকেট চক্ৰ আৰু সমগ্ৰ বিষয়টো যিহেতু আৰম্ভণিৰ পৰা আমি বাতৰি সম্প্ৰচাৰিত কৰি আহিছো দেখা পোৱা গৈছিল কিদৰে বাগিচাৰ লোকসকলে এই বাগিচাখন বচাবৰ বাবে তেওঁলোকে কিদৰে আন্দোলনত নামি পৰিছিল নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি তেওঁলোকে বাধা প্ৰদান কৰিছিল প্ৰশাসনৰ উচ্ছেদ অভিযানক আৰু শেহতীয়াকৈ কেতবোৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যিহেতু প্ৰশাসনে প্ৰায় 2500 বিঘা মাটিত উচ্ছেদ চলাবলৈ চেষ্টা কৰিছিল কিন্তু শেহতীয়া যি বিস্ফোৰক তথ্য সেই তথ্য অনুসৰি সেই স্থানত বিমান বন্দৰ কোনো ধৰণৰ প্ৰস্তাৱ নাই বুলি জানিব পৰা গৈছে আৰু যি তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে বিস্ফোৰক তথ্য তাৰ পিছতে স্বাভাৱিকতে বহুকেইটা প্ৰশ্ন অৱতাৰণা হৈছে কাৰণ কোন চিণ্ডিকেট চক্ৰ জড়িত হৈ আছে এই সমগ্ৰ প্ৰক্ৰিয়াটো সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে উদ্ভৱ হৈছে যাৰ উত্তৰ আচলতে কাৰো হাতত নাই এই সমগ্ৰ বিষয়টোক লৈ আমি বাতৰি সম্প্ৰচাৰিত কৰি আহিছোঁ কিদৰে প্ৰতিবাদী কাৰ্যসূচী হৈছে উভয় পক্ষৰ ভাষ্য আমি আপোনালোকলৈ আগবঢ়াইছোঁ বিগত সময়ছোৱাত আৰু শেহতীয়াকৈ এই সমগ্ৰ বিষয়টোত যি বিস্ফোৰক তথ্য পোহৰলৈ আহিছে আমি আপোনালোকক জনাইছোঁ যে দেশত যি 21টা গ্ৰীণফিল্ড বিমান বন্দৰ স্থাপন হ'ব তাত সেই যিখন তালিকা অনুমোদন কৰা হৈছে তাত সেই এই স্থানৰ কোনো ধৰণৰ নাম নাই দলিত কোনো বিমান বন্দৰ স্থাপন হ'ব বিপৰীতে তালিকাখনত দেখা পোৱা গৈছে উত্তৰ পূবৰ ছিকিম অৰুণাচলত বিমান বন্দৰ স্থাপন হ'ব নাম সন্নিৱিষ্ট হৈছে আৰু গ্ৰীণফিল্ড নীতি অনুসৰি বিমান বন্দৰ নিৰ্মাণৰ পূৰ্বে পাৰিপাৰ্শ্বিক অধিক বাধ্যতামূলক অথচ তাৰ পূৰ্বে প্ৰশাসনে 2500 বিঘা মাটিত উচ্ছেদ চলাইছে সমান্তৰালভাৱে যিসকল লোক তাত আছে তেওঁলোকে বাধা প্ৰদান কৰিছে আৰু সেই বাধাটো আওকাণ কৰি আচলতে এই উচ্ছেদ অভিযান চলোৱা হৈছিল স্বাভাৱিকতে এতিয়া বহুকেইটা প্ৰশ্ন অৱতাৰণা হৈছে এই তথ্য উদ্ঘাটন হোৱাৰ পাছত যে কাৰ স্বাৰ্থত আচলতে দনু চাহ বাগিচাৰ উচ্ছেদ চলোৱা হৈছে কোন চিণ্ডিকেট চক্ৰ জড়িত হৈ আছে বিমান বন্দৰ স্থাপনৰ নামত যি মিথ্যাচাৰ চলোৱা হৈছে আচলতে কোনে চলাইছে মিথ্যাচাৰ কোন জড়িত হৈ আছে আৰু এটা হ'ল ইটানগৰৰ অৰুণাচল প্ৰদেশ আৰু বেলেগ নাই
চিন্তা কৰিম।